নমস্কাৰ বন্ধুসকল, মই বিকি আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল টেক এণ্ড ইনফৰ্মেশ্যন ইন আছামিজ। বন্ধুসকল, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু জইন কৰি ল'ব আছাম টেক আৰ্মিক। বন্ধুসকল, আপোনালোকে থাম্বনেইলটো দেখিছে যে ঘৰতে বহি আপোনালোকে কি কৰিব, 40,000 বা 50,000 টকালৈ আপোনালোকে নিজৰ মোবাইল ফোনৰ পৰা লোন ল'ব পাৰে। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিছে, আপোনালোকৰ যদি এটা আছে স্মাৰ্টফোন আপোনালোকে তেতিয়া 40,000 ভিতৰত ঘৰতে বহি আপোনালোকে নিজৰ স্মাৰ্টফোনৰ পৰা লোন ল'ব পাৰিব। আপোনালোকৰ লোন ল'বলৈ মাত্ৰ 10 মিনিট বা 5 মিনিট সময় লাগিব। মই আপোনালোকক আজি এই ভিডিঅ'ত দেখাম আপোনালোকে কেনেদৰে এই লোনটো ল'ব পাৰিব আৰু এই বস্তুটো বহুত ছিকিয়ৰ হয়। মই নিজে লৈছোঁ, ছ' আপোনালোকক মই দেখাম কেনেকৈ ল'ব পাৰিব আৰু কেনেকৈ আপোনালোকে এইটো লোনটো পে'মেণ্ট মানে ঘূৰাই দিব পাৰিব। তো বলক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ভিডিঅ'টো অলপ স্কিপ কৰিছোঁ কাৰণ সেইখিনি ডিটেইলছখিনি আপোনালোকে নিজে সোমাই ল'ব, আপোনালোকে জানিব কি কি ডিটেইলছ সোমাব লাগে। তাৰপিছত মই বেংক একাউণ্টটো এড কৰিলোঁ, তাৰপিছত মই কি কিটো ৰিজনত মানে পইচা ল'ব বিচাৰিছোঁ ইয়াত দিম। তো আদাৰ্ছ দিছোঁ মই, তাৰপিছত ইয়াত এগ্ৰিমেণ্ট দিছে এইকেইটা, এইকেইটা আপোনালোকে পঢ়ি ল'ব ছাইন কৰাৰ আগত, মানে টিক মাৰ্ক কৰাৰ আগত। তো এইকেইটা মই গোটেইকেইটা অল টিক কৰি দিম। লিখা আছে শ্বেয়াৰ, আপোনালোকে যদি পইচা যদি ঘূৰাই নিদিয়ে তেতিয়াহ'লে আপোনালোকে এইকেইটা কৰিব আপোনালোকৰ লগত। তো মই গোটেইকেইটা টিক কৰি দিম এতিয়া। টিক কৰি দিব লাগিব, এইটো এটা এটা টিক হ'ল, দুটা টিক হ'ল। তো এইটো টিক কৰি দিওঁ, গুড, এইটো টিক কৰি দিওঁ। তাৰপিছত আপোনালোকে এনেকৈ আহিব, কংগ্ৰেটছ ইয়'ৰ লোন হেজ বিন এপ্ৰুভ বুলি আহিব। তো লোন হৈ গ'ল, তাৰপিছত আৰু এটা একচেপ্ট কৰিব লাগিব, এইটো তো একচেপ্ট কৰি দিব আপোনালোকে। লোডিং হৈ আছে, হৈ গ'ল 500 টকা লৈছোঁ, দেখিছে এইটো ছাকচেছফুল, মোৰ একাউণ্ট নম্বৰ ট্ৰান্সফাৰ হৈ গ'ল পইচাটো। তাৰপিছত আপোনালোকে দেখাওক আপোনালোকে এই পইচাটো কেনেকৈ ৰিটাৰ্ণ কৰিব, বহুত ইজি হয় আৰু এই বস্তুটো ছিকিয়'ৰ হয়। খালি আপোনালোকে টাইমতে পইচাটো ঘূৰাই দিব লাগিব, কাৰণ আপোনাকতো লোনটো এনেই নিদিয়ে। তো আপোনালোকে কি কৰিব, এক্টিভিটিত যাব, লোনটো পইচাটো ঘূৰাই দিব, এক্টিভিটিত যাব, তাত ক্লিক কৰিব, অ'পেন বুলি লিখা তাত ক্লিক কৰিব, আপোনালোকে পে' নাও কৰিব, আপোনালোকে ডেবিট কাৰ্ডো পাৰিব, পে'টিএম পাৰিব, UPI যোগেদি আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি চাই ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ' শ্বেয়াৰ কৰিব নাপাৰিব। আকৌ এটা নতুন ইউটিউবলৈ পাম তেতিয়া। বাই বাই, জয় অসম।